মইটো একো ভুল কৰা নাছিলোঁ, নন্দনেহে মোৰ লগত ভুল কৰিছিল। তেনেহ'লে সি মানুহৰ পৰা আঁতৰি ফুৰিব লাগেনে? মই কিন্তু সিহঁতক এটা কথা ক'বি যে মোৰ দৰে বন্ধু এটাৰো এদিন সিহঁতক প্ৰয়োজন হ'ব। যিজন মানুহে আপোনাক বাৰে বাৰে এটেক কৰি আছে সেইজন মানুহ আপোনাৰ কোনোবা হয় নেকি? জীৱন নদীৰ ঢৌ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।